যেতিয়া ইলেকশ্যন আহে, ইলেকশ্যনৰ আগত তেখেতসকলক চাহ শ্ৰমিকৰ ভোট, আদিবাসীসকলৰ ভোট সেইসকলক লাগে। আপোনালোকক সকীয়াই দিছোঁ, আপোনালোকে যদি এই উচ্ছেদ অতি শীঘ্ৰে বন্ধ নকৰে তেতিয়াহ'লে আদিবাসী ছাত্ৰ সন্থা ইয়াতকৈ তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব। মই আজি ৰঙাপাৰা আঞ্চলিক কমিটিৰ উদ্যোগত আৰু পশ্চিম চাৰদুৱাৰ আঞ্চলিকৰ সহযোগত, দিন্দুগুৰি আঞ্চলিকৰ সহযোগত আৰু শোণিতপুৰ জিলা কমিটিৰ সহযোগত আজি আমি অসমৰ মুখ্যমন্ত্ৰী, যাক আমি মৰমৰ মামা বুলি কওঁ, তেখেতৰ পুতলিকা দাহ কৰিছোঁ, লগতে সঞ্জয় কিষাণৰ। আমি আজি পুতলিকা দাহ এইটো কাৰণে কৰিছোঁ, যোৱা 12 তাৰিখে চৰকাৰ আৰু চৰকাৰৰ যি প্ৰশাসন মিলি যি 200টা JCP লগাই যি আমাৰ কাছাৰত দুলু চাহ বাগিচা নামৰ যি বাগিচা উচ্ছেদ কৰিছে তাৰ প্ৰতিবাদত আজি আমি প্ৰতিমূৰ্তি দাহ কৰিছোঁ। আমি চৰকাৰক এইটো কাৰণে সকীয়াই দিব বিচাৰিছোঁ, যেতিয়া ইলেকশ্যন আহে, ইলেকশ্যনৰ আগত তেখেতসকলক চাহ শ্ৰমিকৰ ভোট, আদিবাসীসকলৰ ভোট সেইসকলক লাগে। ইলেকশ্যন যেনেকৈ পাৰ কৰিলে আমি দেখিব মানে দেখিবলৈ পালোঁ, আজি চাহ গছ উচ্ছেদ কৰি মানে পুঁজিপাতি যি আদানী গ্ৰুপক গোটাই দিব বিচাৰিছে গ্ৰীণ ভেলী নামেৰে বিমানবন্দৰ নামত, এইটোৰ প্ৰতিবাদত আমি অসম চৰকাৰক লগতে কেন্দ্ৰীয় চৰকাৰক ঘোৰ নিন্দা আৰু ঘোৰ বিৰোধ কৰিছোঁ। আপোনালোকক সকীয়াই দিছোঁ, আপোনালোকে যদি এই উচ্ছেদ অতি শীঘ্ৰে বন্ধ নকৰে তেতিয়াহ'লে আদিবাসী ছাত্ৰ সন্থা ইয়াতকৈ তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব। আদিবাসী জিন্দাবাদ।